কি মজা গুনাইছে, মাছখিনি একদম মজা মজা গুনাইছে চব, ইমান ধুনীয়া। হেল্লো বন্ধুসকল, ৱেলকাম বেক টু ৰিংকুচ ব্লগ। ৰিংকুচ ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সকল। আজি ৰাতিকৈ মহালয়া, মানে 12 বজাৰ পাছৰ পৰা মহালয়া হ'ব যোৰহাটত। মহালয়া মানুহ বহুত ওলাই আহে ৰাস্তালৈ, তাকে দেখাবলৈ লৈ যাম। ৰাতিকৈ চাই থাকিব ভিডিঅ'টো। এতিয়া ইফালে চেপা এটা পাতি থোৱা আছে, চেপাটোত মাছ কিমান লাগিলে ডাঙিয়া হওঁগে। পথাৰত পানী বহুত হৈ গ'ল চক, পানী চেপাটো দাঙি দেখাই আছোঁ কিমান মাছ পালোঁ। পানী পানী কেকৰা কেকৰা চক, কেকৰা এটা বগাই ফুৰিছে, বুজিছেনে? এইটো কেকৰা, তামাম কেকৰা, মাছতকৈ কেকুৱাহে বেছি লাগে। চেপাটো পতা আছে ইয়াতে, এইবিলাক পুখুৰীটোত তামাম মাছ সৰু হৈ আছে চক, দেখিছেনে? এতিয়া মাছেই মাছ, কিন্তু চেপাত ইমান মাছ নালাগে কিয় নাজানো। এতিয়া চেপাটো দাঙি লওঁ। মাছ ইমানকেইটা লাগিলে, পুঠি মাছ, ভেচেলি মাছ, চেপাটো আকৌ পাতি দিলোঁ, আৰু কেঁকুৰা 3টা লাগিছে, ডাঙৰ ডাঙৰ কেঁকুৰা 3টা। আপোনালোকে এই মাছটোৰ নামটো কি জানে যদি কমেণ্টত জনাব। পৰিয়ে গৈছে ভাই, এইটো চাওক, যদি জানে আপোনালোকে কমেণ্ট কৰি জনাব। আমাৰ ইয়াৰ পুখুৰীটোতে ইয়াক জীয়াই দিওঁ। এইটো এই ডাঙৰ ডাঙৰ কেঁকুৰা কেঁকুৰা এইবিলাক নালাগে, বোলে এৰি দিছোঁ। ইমান কেঁকুৰা ঘৰত বাল্টিঙা বাল্টিঙা আছে, কেঁকুৰা এইটো নালাগে। আৰু 2টামান আছে, এইটো আৰু এটা আছে, আপে এইটো আৰু এটা আছে, এতিয়া মাছকেইটা এই মাছকেইটা পুখুৰীতে এৰি দিম। সদায় সদায় চেপাত লগা মাছবিলাক পুখুৰীতে এৰি দিওঁ চক। এৰি দিলোঁ, গ'লগৈ। আৰু বালি গৰৈ মাছৰ পোৱালি এটা থাকি গ'ল, এইটো ইয়াকো এৰি দিওঁ ভাই। আৰু এইফালে দেওনাখনত গৰৈ মাছ এটা পৰি থকা যেন দেখিছিলোঁ, এতিয়া আছে নাই নাজানো, চাই লওঁ। এইটো চক, দেখাই আছোঁ, এইটো এইটো গৰৈ মাছটো ইফালৰ পৰা এনেকৈ জঁপিয়াই ইয়াত পৰি গ'ল। এইটো 5 hours later বন্ধুসকল, আজি আমি চুঙাত দিয়া মাছ খাম। এই সৰু মাছ, মৰা মাছ আৰু পুঠি মাছ আছে, আৰু লগতে আদা নহৰু আৰু নৰসিংহ পাত, মিঠাতেল, নেমু দিছে, হালধি, নিমখ আদি চেপি চেপি লৈ পানি এতিয়া মাছখিনি এইটো চুঙাটোত ভৰাই দিম। এতিয়া এনেকৈ চুঙাটোত ভৰাই ল'ম। আপোনালোকে এনেকৈ চুঙাত দিয়া মাছ খাই পাইছে নাই নাপোৱা কমেণ্ট কৰি জনাব। ধেৰ ধৰিব আৰু এনেকুৱা ধেৰ ধৰিব। তেল তেলে কোনে ইয়াৰ পাছত এনেকৈ ঠিলা এটা লগাই দিম, কলপাতৰ আৰু হালধি পাতৰ, একদম টানকৈ লগাই দিব। বাঁহৰ চুঙাটো এনেকৈ জুইত পুৰিবলৈ দি আছোঁ,
দশ পোন্ধৰ মিনিট মান পোৱা পাছত হৈ যাব একদম মস্তি মস্তি। বাহ বেয়া মজা মজা গোন্ধাইছে, কি মজা গোন্ধাইছে, মাছখিনি একদম মজা মজা গোন্ধাইছে চক, ইমান ধুনীয়া। এতিয়া খোৱাহে কথা আৰু, ইয়ো লোক লাগি গৈছেগে। টেষ্টি টেষ্টি মাছ চুঙাত দিয়া। Next morning. বন্ধুসকল, রাস্তাটো ইটোপায় মানুহৰ ভিৰ চক, মহালয় বুলি মানুহ কিমান ভিৰ লাগিছে। বন্ধুসকল, মানুহ কিন্তু তামাম হৈছে। এয়া যোৰহাটৰ ৰিচাৰ্চৰ ওচৰত এতিয়া জেলেপি আধা কেজি লৈ ঘৰলৈ গৈ থাকোঁগে। বন্ধুসকল, জেলেপি দোকানত মানুহৰ তামাম ভিৰ। আমি মহালয়াৰ পৰা আহি ফিল্ডখন চাবলৈ আহিছিলোঁ। আজি দুৱা ল'ৰা ছোৱালী কোনো নাইকিয়া, এইফালে ছোৱালী তিনিজনীমানহে দৌৰি আছে, আৰু ই দৌৰিবলৈ আহিছিলে। ই ছোৱালীসকল জেলেপিটো খাই লওঁ, বহুত দেৰি এঘণ্টামান কষ্ট কৰি লাইন পতাৰ পাছতহে জেলেপিটো আনিব পাৰিছোঁ। মানুহ বহুত, মহালয়া জেলেপি মস্তি, মজা লাগিছে। সেইকাৰণে মানুহ বেছি, ওচৰতে বেলেগ দোকানো দি আছে কিন্তু তাত মানুহ বেছি নহয়। আমাৰ বত্তা পোৱালি বত্তা দোকানে মানুহ বহুত।